বন্ধু বান্ধৱীসকল সকলোকে মই পুনৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ ডিএলএডৰ পেট এক্সামৰ বাবে টাইম নিচেই সীমিত, গতিকে আপোনালোকে এইকেইদিন বহুত বেছিয়ে প্ৰিপেৰেশ্যন চলাব লাগিব, কাৰণ আপোনালোকে নিশ্চয় গম পায় আপোনালোকৰ কম্পিটিশ্যন বহুত বেছি। আপোনালোকে যদি মোৰ লগত কণ্টেক্ট কৰিব বিচাৰে তেনেহ'লে তলত ডেছক্ৰিপশ্যনত মোৰ ইনষ্টাগ্ৰাম আইডিৰ লিংক দিয়া আছে, আপোনালোকে তাত গৈ ফ'ল' কৰিব পাৰে আৰু মেছেজ কৰিব পাৰে। লগতে মোৰ ফেচবুক আইডিৰ লিংক দিয়া আছে, আপোনালোকে মেছেজো কৰিব পাৰে বা ফ'ল' কৰিব পাৰে। আৰু আজি মই 25টা অতি গুৰুত্বপূৰ্ণ ছায়েন্সৰ কুৱেশ্যন লৈ আহিছোঁ। ই আপোনাক যথেষ্ট সহায় কৰিব, আপোনালোকে ভিডিঅ' শেষলৈকে চাব, মই টাইম লষ্ট নকৰোঁ। আপোনালোকক ডাইৰেক্ট এম চি কিউ লৈ আহিছোঁ, যিহেতু এম চি কিউখিনি মই পঢ়ি নিদিওঁ, গোটেইখিনি মই অকল এনচাৰটো ক'বলৈ চেষ্টা কৰিম, আপোনালোকে এম চি কিউখিনি চাই ল'ব নিজে। গতিকে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। তো বলক, প্ৰথম প্ৰশ্ন, এনে এটা জীৱ যিয়ে অম্লজান নোহোৱাকৈ জীয়াই থাকিব পাৰে, ইয়াৰ শুদ্ধ উত্তৰটো কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন খ, অবায়ৱীয় এনাৰবিক। নেক্সট কুৱেশ্যন, বি অ' ডিয়ে কি সূচায়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক, বায়'লজিকেল অক্সিজেন ডিমাণ্ড। আপোনালোকে এইবোৰ নোট ডাউন কৰি যাব পাৰে পিছত আওৰাবলৈ কাৰণে। নেক্সট কুৱেশ্যন, যিবোৰ জীৱই নিজৰ আহাৰ প্ৰস্তুত কৰিব পাৰে তাক বোলে, যিবোৰ জীৱই নিজৰ আহাৰ নিজে প্ৰস্তুত কৰে তাক কি বুলি কোৱা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন গ, উৎপাদক। এইবোৰ সৰু সৰু প্ৰশ্ন, কিন্তু ডিএলএডৰ পেট এক্সামত অহাৰ খুব সম্ভাৱনা থাকে, আপোনালোকে মন পুতি এইবোৰ চাওক কথাবোৰ। নেক্সট কুৱেশ্যন, দেহত জৈৱিক প্ৰক্ৰিয়াৰে অৱনমন নোহোৱাকৈ পদাৰ্থৰ বৃদ্ধিৰ প্ৰক্ৰিয়াক বোলে কি বোলে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক, জৈৱ বিৱৰ্তন। নেক্সট কুৱেশ্যন, জীৱই প্ৰস্তুত কৰা জৈৱ পদাৰ্থ কি? ইয়াৰ অপশ্যন গ, গ্লুক'জ। নেক্সট কুৱেশ্যন, পানীত উপঙি থকা খেলুৱৈ জীৱাণুৰ সুদৰে ক্ষুদ্ৰ উদ্ভিদ মেটেকা পুনি উদ্ভিদ প্লাৱক, ইয়াৰ শুদ্ধ উত্তৰটো কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন গ, উদ্ভিদ প্লাৱক। এইসমূহ হৈছে উদ্ভিদ প্লাৱক। নেক্সট কুৱেশ্যন, খোৱা পানীত পৰ্যাপ্ত পৰিমাণে ফ্লোৰাইড থকাৰ বাবে হোৱা বেমাৰ, পানীত ফ্লোৰাইড থাকিলে কোনটো বেমাৰ হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক, ফ্লোৰোচিছ হয় ফ্লোৰাইড থকাৰ বাবে, এইবোৰ মনত ৰাখিব। নেক্সট কুৱেশ্যন, কিমান চনত পৰিৱেশ আৰু উন্নয়নৰ ক্ষেত্ৰত ৰিঅ' অধিৱেশন অনুষ্ঠিত হৈছিল? অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। ইয়াৰ শুদ্ধ উত্তৰটো কি? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন গ, 1992 চনত ৰিঅ'ত। নেক্সট কুৱেশ্যন, এইডছৰ সম্পূৰ্ণ ফুল ফৰ্মটো কি? মানে এইডছৰ ফুল ফৰ্মটো কি? একিউৰেট ইমিউনো ডেফিচিয়েঞ্চি চিনড্ৰম, এইটো মনত ৰাখিব অপশ্যন ক, একিউৰেট ইমিউনো ডেফিচিয়েঞ্চি চিনড্ৰম। নেক্সট কুৱেশ্যন, অণুজীৱৰ দ্বাৰা সহজে অৱনমন বা অধনমন কৰিব পৰা পেলনীয় দ্ৰব্যসমূহ কি হয়? এইটো শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক, জীৱ অৱনমনীয়। নেক্সট কুৱেশ্যন, মানুহৰ কৰ্কট ৰোগ সৃষ্টি কৰা ৰাসায়নিক দ্ৰব্যসমূহৰ গোট কোনটো হ'ব? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন খ, কাৰ্চিনজেন। কাৰ্চিনজেন মানুহৰ কৰ্কট ৰোগ সৃষ্টি কৰা ৰাসায়নিক দ্ৰব্যসমূহৰ গোট হয়। নেক্সট, কোনো এখন ঠাইৰ সূৰ্যৰ পৰা অহা বিকিৰণসমূহ কি হয়? অপশ্যন ক, আপতন হয়। নেক্সট কুৱেশ্যন, ক্লৰ'ফ্লোৰ কাৰ্বনসমূহ জনপ্ৰিয় নাম, ক্লৰ'ফ্লোৰ কাৰ্বনৰ জনপ্ৰিয় নাম কোনটো? ইয়াৰ অপশ্যন ক, CFC, ক্লৰ'ফ্লোৰ কাৰ্বন। নেক্সট কুৱেশ্যন, কোনো এখন ঠাইত উচ্চতাৰ সাপেক্ষে বায়ুমণ্ডলীয় উষ্ণতা বৃদ্ধি কি হয়? ইয়াৰ অপশ্যন খ, উত্তাপৰ বিলোপন। নেক্সট কুৱেশ্যন, অজন স্তৰ অৱক্ষয়ৰ কাৰণে দায়ী ৰাসায়নিক পদাৰ্থ হৈছে? এইটো অতি গুৰুত্বপূৰ্ণ, এইবোৰ কুৱেশ্যন আহি থকা দেখা যায়। অজন স্তৰ অৱক্ষয়ৰ কাৰণে দায়ী ৰাসায়নিক পদাৰ্থ কোনটো? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন গ, ক্লৰ'ফ্লোৰ কাৰ্বন, CFC, ক্লৰ'ফ্লোৰ কাৰ্বন। নেক্সট কুৱেশ্যন, শব্দৰ প্ৰবলতা প্ৰকাশ কৰা একক কি হয়? শব্দৰ প্ৰবলতা প্ৰকাশ কৰা এককটো কোনটো? ডেচিবেল, লেক্টোমিটাৰ, হাৰ্টছ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক, ডেচিবেল। নেক্সট কুৱেশ্যন, বন্যপ্ৰাণী উৎকৰ্ষ সাধনৰ বাবে সংৰক্ষিত এলেকা য'ত মানুহৰ কাৰ্যকলাপ নিষেধ সেইসমূহক কি বুলি কোৱা হয়? ৰাষ্ট্ৰীয় উদ্যান, অভয়াৰণ্য, সংৰক্ষিত এলেকা। ইয়াৰ শুদ্ধ উত্তৰটো কি? অপশ্যন ক, ৰাষ্ট্ৰীয় উদ্যান। নেক্সট কুৱেশ্যন, মানুহৰ জনসংখ্যাৰ বৈজ্ঞানিক অধ্যয়ন, টেক্সনমি, ডিমোগ্ৰাফি, বায়'গ্ৰাফি, এইটো অপশ্যন কি? অপশ্যন হৈছে খ, ডেম'গ্ৰাফি, মানুহৰ জনসংখ্যাৰ বৈজ্ঞানিক অধ্যয়ন। নেক্সট কুৱেশ্যন, ক্ষতিকাৰক গোটা জলীয় বা গেছীয় পদাৰ্থ যিয়ে পৰিৱেশ আৰু জীৱৰ ওপৰত কুপ্ৰভাৱ পেলায় তাক কি কোৱা হয়? অপশ্যন খ, প্ৰদূষক।
নেক্সট কুৱেশ্যন মানৱ পৰিৱেশৰ ওপৰত হোৱা ষ্টকহোম আলোচনা সভাখন হৈছিল ক'ত হৈছিল কিমান চনত হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 1972 চনত নেক্সট কুৱেশ্যন 1984 চনত হোৱা ভূপাল গেছ দুৰ্ঘটনাত সংঘটিত হৈছিল ভূপালত যি দুৰ্ঘটনা হৈছিল 1984 চনত ঘটনাটো কিহৰ কাৰণে সংঘটিত হৈছিলে অপশ্যন ক মিথাইল আইচ চায়নেট মনত ৰাখিব নেক্সট কুৱেশ্যন গ্ৰীণ হাউচ গেছবোৰ প্ৰধানতঃ কি বিকিৰণ শোষণ কৰে গ্ৰীণ হাউচ গেছবোৰে ইয়াৰ শুদ্ধ উত্তৰটো কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক অবলোহিত ৰশ্মি নেক্সট কুৱেশ্যন পানীৰ অণুজীৱ ধ্বংস কৰা পদ্ধতিটোক বোলা হয় অপশ্যন ক পানীৰে নিৰ্বীজকৰণ নেক্সট কুৱেশ্যন এইচ আই ভিৰ তলত উল্লেখিত শব্দৰ সংক্ষিপ্ত ৰূপ এইচ আই ভিৰ ফুল ফৰ্মটো কি অপশ্যন ক হিউমেন ইমিউনো ডেফিচিয়েঞ্চি ভাইৰাছ গতিকে আজিলৈ ইমানেই অতি গুৰুত্বপূৰ্ণ 25টা প্ৰশ্ন আপোনালোকে যদি ভাল লাগিলে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু আপোনালোকলৈ যদি এনেকুৱা ধৰণৰ ভিডিঅ' আনি থাকিব লাগে তেনেহ'লে মোক কমেণ্ট ছেকশ্যন জনাব আপোনালোকলৈ নিশ্চয় ভিডিঅ' আনি থাকিম আজিলৈ ইমানেই ধন্যবাদ